নমস্কাৰ সকলোকে। বন্ধুসকলৰ কোনে কোনেনো কেঁচা ৰাজমাহ ভাল পায়? মই হ'লে কেঁচা ৰাজমাহ বৰ ভাল পাওঁ আৰু মই প্ৰায়ে বজাৰৰ পৰা কেঁচা ৰাজমাহ লৈ আহোঁ আৰু এইটো দুদিন ৰাখি থৈ দিওঁ যাতে এইটো গজালি ওলাওক আৰু যেতিয়া ফাটি পেলাই গজালি ওলায় এইটোহে মই বনাওঁ আৰু আচলতে যিকোনো বীজৰে কেঁচা মানে অংকুৰিত বীজটো বেছি উপকাৰ হয় আৰু অংকুৰিত বীজ কৰিয়ে মই বুট মুগ বা এইবিলাক খাওঁ আৰু এনেকে বনাবচোন 4টামান চিটি লগাই দিব দিয়াৰ পিছত এইটোকো চম্ভাৰ দিব আৰু এনেকে বনাই খালে বহুত উপকাৰ হয়। আৰু যিকোনো বীজৰে হওক এনেকুৱা কৰি পেলাই খাবলৈ হ'লে বেছি সতেজ হয় আৰু ল'ৰা ছোৱালীক এইটো অংকুৰিত বীজ দিব পাৰিলে সঁচাকৈয়ে ভাল। গতিকে আজি ৰাতিপুৱাত মই ব্ৰেকফাষ্টত মই এনেকে বনালো আৰু ৰুটিৰ লগত পৰিৱেশন কৰিলো। আপোনালোকে এনেকুৱা বনাবলৈ চেষ্টা কৰিবচোন। আজিলৈ ইমানেই।